সকল কি কব আপোনালোকক খবৰ নিশ্চয় ভাল আজি আপোনালোকৰ বাবে বহুত এটা ভাল খবৰ গোটেই ভাৰতবৰ্ষ অসমৰ আৰু লগতে আমাৰ লখিমপুৰৰ বাবে আৰু লগতে আমাৰ পৰিয়ালটোৰ বাবে বহুত বেছি ভাল খবৰ জায়েদ আহমেদ আপোনালোকে আগৰ ভিডিঅ' যদি চাইছে জায়েদৰ দেখিছে এই ভিডিঅ'বোৰত জায়েদে বহুত বেছি ধুনীয়া আৰ্ট কৰে চাইন্স এক্সিবিশ্যনৰ ভিডিঅ' দিছিলোঁ তাতো আপোনালোকে জায়েদৰ দেখিছে কেইবাটাও ডিষ্ট্ৰিক্ট মিলি হৈছিলে তাতো প্ৰথম পুৰস্কাৰ পাবলৈ সক্ষম হৈছে আৰু এতিয়া নলবাৰী জিলাৰ 2023 বৰ্ষৰ ক্ৰীড়া সমাৰোহত তেওঁ গ'ল্ড মেডেল পায় বিহাৰৰ বেতিয়াহত আপোনাৰ ৰাষ্ট্ৰীয় খেল সমাৰোহৰ বাবে নিৰ্বাচিত হয় আৰু তাত আপোনাৰ ৰংজাম্পত তৃতীয় স্থান পায় ব্ৰঞ্জৰ মেডেল পাবলৈ সক্ষম হৈছে আৰু গোটেই ভাৰতবৰ্ষৰ অসমৰ লগতে লখিমপুৰৰ আৰু লখিমপুৰ জিলাৰ 1100 শংকৰী শিশু নিকেতনৰ গৌৰৱ কঢ়িয়াই আনে আমাৰ পৰিয়ালৰ বাবে বহুত বেছি ভাল খবৰ আপোনালোকৰ দুৱাৰ অবিহনে আশীৰ্বাদৰ অবিহনে কিন্তু সম্ভৱ নহয় আপোনালোকে বহুত বেছি মৰম দিছে তাক এনেদৰে মৰম দি যাব বহুত বেছি ভাল লাগিছে আমাৰ পৰিয়ালৰ মোৰ মোমা ল'ৰা হয় বহুত বেছি ভাল লাগিছে আপোনালোকৰ আগৰ ভিডিঅ'বোৰ চাইছে সি সকলোতে বহুত বেছি ভাল আপোনালোকক দোৱা কৰিব এনেদৰে যাতে সি আগলৈও ভাল ভাল ৰিজাল্ট পাই যায় যি আমাৰ আপোনালোকৰ দোৱাৰ আৰু অসুবিধাৰ অবিহনে এইটো সম্ভৱ নহয় সেইবাবে আপোনালোকলৈ অকণমান এটা টিপ আগবঢ়াইছোঁ চাবচোন তেওঁলোকৰ স্কুলৰ পৰা তেওঁক আদৰিবলৈ আপোনাৰ ছাত্ৰ ছাত্ৰী আহে আচাৰ্য আচাৰ্যাসকল আহে সকলো বিহু নিকেতনৰ ছাত্ৰ হয় তেওঁ এঙাৰ ওপৰত তাৰ বাবে আপোনালোকক অকণমান মই দেখা দিম কেনেকুৱা ধৰণৰ আপোনালোকক তেওঁ আদৰি লৈ যায় আৰু তেতিয়ালৈ সেইবিলাকে চাই যাব তেতিয়াহ'লে নৱেম্বৰ মাহৰ 3 তাৰিখৰ পৰা বিহাৰৰ বেতিহাৰত অনুষ্ঠিত হোৱা ৰাষ্ট্ৰীয় ক্ৰীড়া সমাৰোহক অংশগ্ৰহণ কৰি আমাৰ নিকেতনৰ মহম্মদ জায়েদ আহমেদে 14 বছৰ 1987 তৃতীয় স্থান দখল কৰি বিহাৰত সমগ্ৰ ভাৰতবৰ্ষৰ লগতে অসমৰ লগতে লখিমপুৰ জিলাৰ 1100 শংকৰদেৱ শিশু নিকেতনলৈ গৌৰৱ কঢ়িয়াই অনাৰ বাবে আমি তেখেতৰ মাতৃ পিতৃৰ লগতে পৰিয়ালবৰ্গ আৰু নিকেতনৰ সমূহ আচাৰ্য আচাৰ্য ছাত্ৰ ছাত্ৰীয়ে সকলোকে আমি অভিনন্দন জ্ঞাপন কৰাৰ লগতে আৰ্থিক প্ৰদান কৰিছোঁ ভৱিষ্যতে যেন আমাৰ এই পুনৰ মণিস্বৰূপ মহম্মদ জায়েদ আহমেদে পুনৰ দখলাত আগবাঢ়ি যাবলৈ সক্ষম হয় এই আমাৰ আজি আৰম্ভ কৰি আমি নিকেতনৰ সভাপতি কাৰ্যসূচী সম্পূৰ্ণৰূপে সুচাৰুৰূপে পালন কৰিছোঁ Thank you.
Woo!